আৰু কেইবছৰ পাৰ হলে সম্পূৰ্ণ হ'ব ফ'ৰলেনৰ নিৰ্মাণ? আৰু কিমান দুৰ্ঘটনাৰ মূৰত গা লৰিব চৰকাৰৰ? নিৰ্বাচনৰ ধামখুমীয়াটো চৰকাৰৰ মনত পৰা নাই ফ'ৰলেনলৈ। নিৰ্বাচনৰ বতৰতো ফ'ৰলেন সন্দৰ্ভত মৌনতা বিৰোধী ৰাজনৈতিক দলৰ। কিয় ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ সন্দৰ্ভত চৰকাৰ বিৰোধীৰ দুৰ্বল ভূমিকা? চলিত বৰ্ষৰ প্ৰথম সপ্তাহতে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাৰ গাফিলতিৰ বাবেই দেৰগাঁৱত সংঘটিত হৈছিল দেশ কঁপাই যোৱা বাছ আৰু ট্ৰাকৰ মাজৰ মুখামুখি সংঘৰ্ষৰ দুৰ্ঘটনা। সেই ঘটনাত প্ৰাণ হেৰুৱাইছিল 12জনকৈ লোকে। ঘটনা সংঘটিত হোৱা 4 মাহেই পাৰ নহ'ল, সকলো কথাই যেন পাহৰি পেলালে শাসক বিৰোধী দল সংগঠনে, যাৰ বাবে নিৰ্বাচনৰ সময়ত তৰল মুখচুপতিৰ বাহিৰে চৰ্চিত হোৱা নাই লাখ লাখ জনতাক প্ৰভাৱিত কৰিব পৰা উজনি অসমৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ বিষয়। নিৰ্বাচনত জয়ী হ'লে কৰিবলগীয়া প্ৰথম কামৰ তালিকাত যোৰহাট লোকসভা সমষ্টিৰ বিৰোধী ঐক্যমঞ্চৰ উমৈহতীয়া প্ৰাৰ্থী গৌৰৱ গগৈয়ে এই প্ৰসংগ উল্লেখ কৰিছিল যদিও ইয়াক ইছ্যু হিচাপত উপস্থাপন কৰাত ব্যৰ্থ হৈছে। কংগ্ৰেছৰ মহাঅভিযোগত এই বিষয়টোৱে স্থান পাইছিল যদিও বলিষ্ঠ ৰূপত উপস্থাপন কৰাত ব্যৰ্থ কংগ্ৰেছ দলো। কেৱল এয়াই নহয়, দল সংগঠনৰ ভূমিকাও যথেষ্ট দুৰ্বল। উজনি অসমৰ ৰাষ্ট্ৰীয় ঘাইপথৰ জৰাজীৰ্ণ অৱস্থাৰ বাবে সংঘটিত হৈছে বহু প্ৰাণঘাতী দুৰ্ঘটনা, কিন্তু অতি দায়িত্বহীনভাৱে চৰকাৰে মূৰপুলুকা মাৰিছে এই সমস্যাৰ সমাধানৰ পৰা। পথ নিৰ্মাণকাৰী সংস্থাৰ লেহেমীয়া গতিৰ বাবে দুই এবাৰ মন্তব্য কৰিছে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে, কিন্তু সেয়া মন্তব্য যেন জনসাধাৰণক দেখুৱাবলৈহে। কাৰ্যত এটা ডাঙৰ শূন্যৰ বাদে ফলাফল আন একো নাই। জনসাধাৰণক দেখুৱাই এবাৰ অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ অধ্যক্ষতাত উজনি অসমৰ বিধায়কৰ উপস্থিতিত পথ নিৰ্মাণকাৰী সংস্থাৰ সৈতে বৈঠকো অনুষ্ঠিত হৈছিল। সময়সীমা নিৰ্ধাৰণ কৰি NSEI আৰু NSIDCLৰ বিষয়াক প্ৰতিবেদন দাখিলৰ নিৰ্দেশো দিছিল। আনকি প্ৰতিবেদন লাভৰ পাছত বিধায়কৰ দলে ফিল্ড ভিজিটত যাব বুলিও সদৰি কৰিছিল, কিন্তু আমো নাই ফৰ্মুঠিও নাই। আজিলৈকে কি প্ৰতিবেদন দিলে বা প্ৰতিবেদন দিলে নে নাই তাৰো হিচাপ নাই। বিধায়কৰ ফিল্ড ভিজিটো হোৱা নাই। লাখ লাখ লোকৰ জীৱন জীৱিকাৰ সৈতে জড়িত এনে এটা গুৰুত্বপূৰ্ণ বিষয়ত চৰকাৰৰ আভুৱা ভৰা নীতিয়ে সকলোকে বিতুষ্ট কৰিছে। উজনি অসমত বিশেষকৈ যোৰহাট লোকসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰৰ বাবে বাহৰ পাতি থকা শাসকীয় দলৰ নেতাই এই সমস্যা দেখিও চকুমুদা কুলিৰ ভাৱত অৱতীৰ্ণ হোৱা ভূমিকাই এক প্ৰকাৰে তেওঁলোকৰ জনসাধাৰণৰ সমস্যাৰ প্ৰতি দায়িত্বহীনতাকেই প্ৰতিফলিত নকৰেনে? নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।